বছৰি বছৰি যি ঘটনা সংঘটিত হয় সেই ঘটনাৰ পুনৰাবৃত্তি ঘটিল গুৱাহাটী মহানগৰীত। মঙলবাৰৰ দৃশ্যই এনেকৈ গুৱাহাটীবাসীৰ আভিজাত্যতাক উপলুঙা কৰিলে এডাক বৰষুণ। এইখন গুৱাহাটী এজাকত বানপানী ওলাব নোৱাৰি সোমাব নোৱাৰি। মহানগৰবাসীৰ আভিজাত্যতাক বুঢ়া আঙুলি দেখুৱাইছিল এইজাক বৰষুণ। চৌব্বিশ ঘণ্টাৰ পিছত অনিল নগৰ নবীন নগৰৰ অৱস্থাই যুদ্ধ বিধ্বস্ত ছিৰিয়া আৰু গুৱাহাটীৰ অৱস্থা যেন কাৰ্যতঃ একেই। পুনৰ পুৰণি দিনৰ পুনৰাবৃত্তি। অনিল নগৰ নবীন নগৰত পুৱাই ছেটেলাইট চেনেলৰ সাংবাদিক হাজিৰ। হাজিৰ এন ডি আৰ এফৰ উদ্ধাৰকাৰী দল। এটা বছৰৰ পিছত পুনৰ অনিল নগৰ নবীন নগৰবাসীৰ চৰকাৰ বিৰোধী মন্তব্য। প্ৰশাসনে প্ৰত্যেকবাৰে আমাক প্ৰতিশ্ৰুতি দিয়ে আমাৰ বানপানী শেষ হ'ব, কিন্তু ক'ত এইবাৰ বেছি হৈছে। 2014ৰ যিটো বানপানী আহিছিল তাতকৈ এইবাৰ বেছি হৈছে, আৰু এনেকুৱা পৰিস্থিতিত মানুহ জীয়াই থাকিব নোৱাৰে। এনেকুৱা দুৰ্গন্ধময় পৰিস্থিতি, এটা প্ৰতিগন্ধময় পৰিস্থিতিত মানুহ জীয়াই থাকিব নোৱাৰে। আমি বাৰম্বাৰ কৈ আছোঁ অনিল নগৰ নবীন নগৰ আমাৰ ডাইভাৰ্চন লাগে, উইথাউট ডাইভাৰ্চন নো চলিউচন। প্ৰশাসনৰ মানুহ আহিছে, তেখেতসকলে আমাক যথেষ্ট পৰিমাণে সহায় কৰিছে, কিন্তু প্ৰশাসনৰ পৰা মানুহে সহায় কৰিলে কি হ'ব? আমাৰ চৰকাৰে আমাৰ সেয়া চৰকাৰে যদি আমাক নাচায় তেনেহ'লে আমাৰ অৱস্থা নাই। সেইকাৰণে বাৰম্বাৰ কৈছোঁ চৰকাৰক, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমাক ড্ৰাইভাৰ্চন লাগে, আমাক যিকোনো প্ৰকাৰে যিকোনো মূল্যৰ বিনিময়ত আমাক ড্ৰাইভাৰ্চন লাগে, আৰু উইথাউট ড্ৰাইভাৰ্চন আমাৰ নো চলিউচন। আমাৰ অনিল নগৰ নবীন নগৰৰ পানী আমাক ড্ৰাইভাৰ্চন লাগিবই। চানমাৰী যোৰহাট পোহৰণীয়া আৰু আপোনাৰ মেঘালয়ৰ যিটো সুঁতি বৈ আহে সেইখিনি আমাক ড্ৰাইভাৰ্চন লাগে। গুৱাহাটীবাসীৰ বাবে অনিল নগৰ নবীন নগৰৰ এনে দৃশ্যৰ কোনো নতুনত্ব নাই। এটা সময়ত মহানগৰীৰ পৰিতত্ব জলাশয়সমূহ ফুটি যধে মধে গৃহ নিৰ্মাণ কৰাৰ অভিশাপৰ সন্মুখীন হৈছে মহানগৰী এই অঞ্চলৰ ৰাইজ। বছৰৰ পিছত বছৰ ধৰি চলি থকা পৰম্পৰা অনুসৰি পানীত দুবাৰ দিনাই ক্ষোভৰ বিস্ফোৰণ ঘটে এই দুই অঞ্চলৰ ৰাইজ। পানী শুকাই যোৱাৰ লগে লগে পুনৰ সকলো পাহৰি যায় অনিল নগৰ নবীন নগৰ বাকী। এইবাৰো তাৰ পুনৰাবৃত্তি ঘটিল। এদিনৰ বাবে এই মানুহখিনি কাষলৈ আহিল প্ৰশাসন। বানপীড়িতই পোৱাৰ দৰে অভিজাত মহানগৰী এইসকল লোকেও লাভ কৰিলে বান সাহায্য। তথাপি এওঁলোকৰ অভিযোগ থাকি গ'ল। মই প্ৰশাসনক অনুৰোধ জনাম, আৰু লগতে ডি চি মহোদয়, শিশু খাদ্য আমাক যেনে তেনে লাগে। প্ৰত্যেক ঘৰতে সৰু সৰু বাচ্চা, কণ কণ মইনা আছে, কণ কণ বাচ্চা আছে, তেওঁলোকৰ কাৰণে ইলেক্ট্ৰিচিয়ানৰ ব্যৱস্থা কৰক। ইতিমধ্যে মই উল্লেখ কৰিছোঁৱেই কি ধৰণৰ যি হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হৈছে বিশেষকৈ অনিল নগৰ আৰু নবীন নগৰ বাসী। মই পোনে পোনে আৰু এটা দৃশ্য দেখাবলৈ অনুৰোধ কৰিছোঁ, দেখিবলৈ পাইছে আমি বৰ্তমান উপস্থিত আছোঁ এন ডি আৰ এফৰ এখন নাৱত উপস্থিত আছোঁ, আৰু এই নাওখনেৰে আমি এই দৃশ্য আমি এইবাবে যি চৰকাৰ বা প্ৰশাসনক দেখুৱাবলৈ আমি যত্ন কৰি আছোঁ যে তেওঁলোকে চাওক আৰু তেওঁলোকে এবাৰ হ'লেও ভাবক কি ধৰণৰ বছৰ বছৰ ধৰি কি ধৰণে হাৰাশাস্তি খাব লগা হয় এইসকল লোকে। অনিল নগৰ নবীন নগৰৰ বানপানীয়ে কবিৰো সৃষ্টি কৰে, বানপানীৰ মাজতেই কোনোবাই কবিতাও সৃষ্টি কৰে। বানপানীয়ে আমাক মাৰি যায়, উৎসৱ পাতা বন্ধ কৰা হে ভাই, বানপানীয়ে আমাক মাৰি যায়, নমামি কিমান পাতিবা ভাই, বানপানীয়ে আমাক শেষ কৰি যায়। পূৰ্বৰ পন্থা অব্যাহত থাকিল। পুনৰ ঘটনাস্থলীলৈ আহিল জিলা উপায়ুক্ত। উপায়ুক্তই কৈ গ'ল সেই পুৰণি কথাবোৰ। নালা নৰ্দমা এইবিলাক মানে খুব ভালকৈ চাফাই হৈছে, টি এম চি এছ ডান এ গুড ৱৰ্ক, বাট আনফৰ্চুনেটলি যোৱাকালি যি বৰষুণ হৈছে, ইউ ন অলমষ্ট 80 mm বৰষুণ ইজ টু হেভি, ইউ ন
আমার এটা ক্যারিং ক্যাপাসিটি আছে বিয়ান্ড ক্যারিং ক্যাপাসিটি হলে মানে অসুবিধা আছে আমি যিমান দিন পাইছো 50 mm 60 mm রেইনফল হলে অলপ মিলাব পারি এটা ফটকে মানে ইউনো 80+ mm রেইনফল হয়েছে আর এদিন আগে 30 mm প্রকাণ দিছে সো 100 mm ইজ টু হাই বারিষার বতর অনিল নগর নবীন নগরের এনে অবস্থা অব্যাহত এনেকৈ চলি থাকিব বছৰৰ পিছত বছৰ সলনি হ'ব চৰকাৰ কিন্তু ব্ৰহ্মপুত্ৰৰ ঢৌৰ দৰে পানী বৈয়ে থাকিব অনিল নগৰ নবীন নগৰৰ মাজেৰে রিপোর্ট আসাম টক।